আমি ৰজা ঐ আছিলে ক মহাসুখে ৰাজ্য কৰে লয়া প্ৰজা এককে অভাৱ নাই ৰজাৰ ৰাজ প্ৰজাগণক পালে ৰজাই আনন্দময় কিন্তু ৰজা ফুৰাহেনৰ এটাই মাত্ৰ নেদেখিলা ৰজাই পাছে সন্তানৰ বয়স বাঢ়ি যায় ৰজাৰ চিন্তা বাঢ়ি বয়স বাঢ়ি যায় ৰজাৰ চিন্তা বাঢ়ি হরি হরি প্রভু মই কি করয়ু এহি মতে কতদিন ধীরে চলি রানীক চাহিয়া রজাই মরমেরে রানী রানী তুমি জানা নহয় রানী সন্তানৰ কাৰণে আমি কত কিমান যায় কি কওঁ তথাপিতো সন্তানৰ মুখ নেদে ৰজাৰ বচনে ৰাণী কইলাহে কথা এটি কওঁ মই শুনা কৰ্ণ কথা এটি কওঁ মই শুনা কৰ্ণ দুখ নকৰিবা ওহে প্ৰাণ স্বামী দুখ নকৰিবা তুমি মিছা মই কোৱা নাই তোমাৰ মুখলৈ চাই মিছা মই কোৱা নাই তোমাৰ মুখলৈ চাই মা হ'ব ওলাইছো আমি মা হ'ব ওলাইছো আমি কথা শুনি ৰজাই পাছে মানিলা বিস্ময় আনন্দতে দুচকুৰে চকুলয়ত
আনন্দৰে দুচকুৰে ঐ উকুল চকুল লাগি গল ৰজাৰ মনত তেনেহলে কিয় তুমি ইমান দিনে কোৱা নাই
এতিয়া চাও আনফালে কন্যাক পাছে নীলন্ত হাদৰি তাৰে পাছে কি হল শুনা কৰ্ণ তাৰে পাছে কি হল এতিয়া চাও ও নাগেশ্বর কন্যাই কিন্তু দেখা পোৱা নাই এদিনাখন কি হল ফুটি আছে নাগেশ্বর সোণৰ খাতত আৰু কিবা কাৰণত কন্যাই যাই থিয় হল তাৰ ওচৰত কন্যাই যাই থিয় হল ও লাহে লাহে নাগেশ্বৰে মাথা তুলি চাই শিৱৰ অভিশাপৰ কথা মনত পৰে শিৱৰ অভিশাপৰ কথা ভগৱতী ভগৱতী ও মাথুনি ভগৱতী মানিলা বিস্ময় কোনেই মাতিছে বুলি ভগৱতী আহায় সৰচাপি বহা তুমি মোহৰ কাষ ভগৱতী পূৰ্ব জন্মত আমি স্বামী স্ত্ৰী আছিলো মনত আছে তোমাৰ সদায় আমি সদায় পাৰ্বতীৰ ঘৰত কাম কৰিব গৈছিলো তাকো তোমাৰ মনত আছে এদিনাখন কি হল জানা সদায় পাৰ্বতীয়ে কিবা কথা কৈ থাকোতে মোৰ খুব হাঁহি উঠিছিল তেতিয়া সদায় মোক অভিশাপ দিছিল ফুচ ফুচকৈ হাঁহি মোক কৰা অপমান অহা জন্মত সৰ্প হৈ তই লহিবি জন তেতিয়া তুমি কান্দি কান্দি সদায় মোক স্তুতি কৰিছিলা সদায় সন্তুষ্ট হৈ তোমাকো কৈছিল যা অহা জন্মত যেতিয়া তোক পত্নী ৰূপে পাব আৰু যিদিনাই তই স্পৰ্শ কৰিবি সেইদিনাহে মুক্তি হ'ব নিশ্চয় জানিবি তোমাৰ চৰণে লৈ লহাৰানে হেন জানি হভা